এগৰাকী নাৰীৰ জীৱন সংগ্ৰাম। ঘাট প্ৰতিঘাট বাধাক প্ৰত্যাহ্বান জনাই সাহসক প্ৰতিপন্ন কৰিবলৈ সক্ষম হৈছে এইগৰাকী মহিলাই। আৰ্থিক দুৰ্বলতাক নেওচি 4 বছৰীয়া সন্তানক কাষত বহুৱাই ই ৰিক্সা চলাই এইদৰে জীৱন বাটৰ সংগ্ৰামত নামি পৰিছে শোণিতপুৰ জিলাৰ 4 দুৱাৰ ভকত গাঁৱৰ কাবেৰী বৰাই। বাচিব লগা হ'ল মোৰ হাজবেণ্ড ঢুকোৱাৰ কাৰণে, কাৰণ মোৰ পৰিয়ালটো পুহিব লাগিব। মোৰ ল'ৰা ছোৱালীহঁত হাজবেণ্ড মোৰ অকস্মাতে পৰি পেলাই মানে হেৰি হৈ পেলাই অকাল মৃত্যু হৈছে। মোৰ হাজবেণ্ড ঢুকোৱা 1.5 মাহ হ'ল। তাৰপিছত এই ল'ৰা ছোৱালীহঁত মোৰ সৰু সৰু হৈ আছে, ছোৱালীজনী 13 বছৰ হৈছেহে আৰু ল'ৰাৰ মাত্ৰ এতিয়া 4 বছৰ হৈছে। গতিকে এতিয়া মোৰ পৰিয়ালটোতো মই পোহপাল দিবই লাগিব, সেইকাৰণে মানে মই এই পথটোকে বাছি ল'লোঁ। আজি এই ল'ৰাটোক লগত লৈ আহিছোঁ। হয়, আজি ল'ৰাটোক লগত লৈ আহিছোঁ কাৰণ তাই কি মোৰ লগ মানে এৰাই নাই। মাককেতো বেছি বিচাৰে ল'ৰা ছোৱালীয়ে, এতিয়া ঘৰত মানে তেনেকৈ ৰাখিবলৈও নাই, ছোৱালীজনী স্কুল গ'ল, সেইকাৰণে লগতে লৈ আহিছোঁ। নিশ্চয় কষ্ট হয়, কষ্টটো হয় যথেষ্ট। ঘৰত এতিয়া ৰাতিপুৱা সময়ত ধৰক মই ল'ৰা ছোৱালীকেইটা ভাত পানী বনাই ৰেডি কৰি স্কুলত পঠিয়াইছোঁ। ডাঙৰ ছোৱালীটো স্কুল যায়, স্কুলত পঠিয়াই তাৰপিছত আমাৰ এই ল'ৰাটোকো মই অংগনাবাদীত পঠিয়াই, যেতিয়া অংগনাবাদী খোলা থাকে তেতিয়া তাত পঠিয়াই পেলাই মই 10টা বজাত লাহেকৈ ওলাই আহোঁ। দিনটোত কিমান উপাৰ্জন কৰে? 300-400 তাতকৈ ওপৰ নকৰোঁ। আৰু 4টা বজাত মই ঘৰলৈ উভতি যাওঁ কাৰণ এজনী মাইকী মানুহ এনেকৈ সন্ধিয়ালৈকে বা ৰাতিলৈকে থকাটো বাহিৰত ভাল নহয়, ঘৰত গৈ ধূনা ধুপুৰো লগাব লাগে। সেইকাৰণে চৰকাৰক কি ক'ব? চৰকাৰক কি ক'ম আৰু মই, এইটো কিবা এটা সুবিধা আচলতে আমাৰ নিচিনা মহিলাক দিব লাগে, কিন্তু তেনেকৈ সুবিধাটো আজিকালি নাই, বন্ধই কৰি দিছে চৰকাৰবিলাকে, প্ৰায়বোৰ বন্ধই হৈ গৈছে। আমি বিচাৰিলে একো নাপাওঁৱেই। মই এতিয়া চাবলৈ গ'লে মই বহুতে সুবিধা পাব লাগে। এতিয়া মোৰ গেছৰ অভাৱ, গেছ নাই মোৰ ঘৰত, মইতো চৌকাৰতহে মই ভাত বনাওঁ। চৌকাৰত ভাত বনাই কৰিয়ে নিজে কাটো এতিয়া, যেতিয়াতো হাজবেণ্ড আছিলে হাজবেণ্ডেই কৰিছিলে, এতিয়াতো মই নিজে কৰিব লগা হৈছে, কিমান কষ্ট হয় মোৰ, সেইখিনি আচলতে বুজি পাব লাগে। পঞ্চায়তৰ পৰা মই একো সুবিধা পোৱা নাই। হয়, বিধৱা আঁচনি মই কৰিছিলোঁ কিন্তু এতিয়ালৈকে দিয়া নাই মোক। ঠিক আছে, ধন্যবাদ। স্বামীৰ অকাল মৃত্যুত শোচনীয় অৰ্থনৈতিক অৱস্থাৰ বাবে 2 সন্তানক পোহপাল দিয়াৰ লগতে ঘৰৰ সকলো ধৰণৰ খৰচ নিজেই উলিয়াবলৈকে এই বৃত্তিত জড়িত হৈ পৰিছে কাবেৰী। কাবেৰী এতিয়া অঞ্চলটোৰ 10গৰাকী মহিলাৰ বাবে আদৰ্শ। ব্যুৰো ৰিপৰ্ট, ইষ্ট মজো, অসম। ইষ্ট মজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।